হেল্ল' ফ্ৰেণ্ডছ, প্ৰথমতে আপোনালোকক স্বাগতম জনাইছোঁ জীৱনৰ ৰংবোৰ অন্য এটি ভিডিঅ'লৈ। আজি মই লৈ আহিছোঁ বাঁহগাজৰ লগত বনোৱা এটা মাংসৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু যিসকলে আগতে এনেকৈ খোৱা নাই মোৰ ৰেচিপিটো চোৱাৰ পাছত এনেকৈ বনাই খাই চাব। খুবেই টেষ্টি হয় আৰু একেবাৰে সাধাৰণভাৱে একেবাৰে সহজতে আৰু কোনো মছলা নোহোৱাকৈ কম সময়তে বনাব পৰা এটা ৰেচিপি। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু এটা কমেণ্ট কৰি দিব। আৰু যিসকল নতুন মানুহে মোৰ চেনেলটো চাই আছে তেওঁলোকে এনেকুৱা ধৰণৰ সাধাৰণ ৰেচিপিবিলাক পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো প্ৰেছ কৰি ল'ব। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে কেৰাহীত অলপ মিঠাতেল গৰম কৰি লৈছোঁ। তেলখিনি গৰম হোৱাত এটা পিঁয়াজ কুটি দিছোঁ আৰু এতিয়া পিঁয়াজখিনি অকণমান ৰঙা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে। এতিয়া ইয়াক খুন্দি লোৱা আদা, নহৰু আৰু জলকীয়াখিনি দি দিছোঁ আৰু এইখিনিও এতিয়া অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। জলকীয়াটো আপোনালোকে নিজৰ হিচাপ মতে দিব কিমান জ্বলা খায়। এতিয়া দি দিছোঁ অকণমান হালধি আৰু লগতে দি দিম অকণমান জিৰা গুড়ি আৰু ইয়াত মই একোৱে মছলা ইউজ নকৰোঁ। মছলা বুলি ক'বলৈ অকলে জিৰাকণেই। আৰু মছলাখিনিৰ লগতে এতিয়া দি দিম মই অলপমান বাঁহগাজ। মই এতিয়া মন কৰিব মই গোটেইখিনি একেলগতে নিদিওঁ। ইয়াৰে আধাখিনি এতিয়া দিম। এতিয়া অলপ ফ্ৰাই কৰি ল'ম আৰু আধাখিনি মই একেবাৰে শেষত দিম। বাঁহগাজখিনি এতিয়া অকণমান মছলাৰ লগত ভাজি ল'ম। অকণমান নিমখ দি দিছোঁ। এতিয়া ঢাকনখন লগাই অলপ সিজিবলৈ দিম আৰু মাজে মাজে অলপ লৰাই থাকিম। 10 মিনিটৰ পাছত চাইছোঁ, এয়া ধুনীয়াকৈ আমাৰ গাজখিনি সিজি গৈছে আৰু এইখিনি সময়তে মই এতিয়া মাংসখিনি ইয়াতে দি দিম। এয়া মই মাংসখিনি দি দিছোঁ। আপোনালোকে যিকোনো মাংস ল'ব পাৰে, লোকেল মুৰ্গীও ল'ব পাৰে বা গাহৰি মাংসও ল'ব পাৰে যিসকলে খায়। মই ব্ৰইলাৰ মুৰ্গী লৈছোঁ আৰু ইয়াতে কিয় বেছি মছলা দিয়া নাই কাৰণ বাঁহৰ গাজটোৱে বহুত ধুনীয়া এটা গোন্ধ ওলায়। ইয়াৰ মেইন বস্তুটোৱে হৈছে বাঁহৰ গাজ। সেইকাৰণে বেছি মছলা দিলে তাৰ আচল গোন্ধটো গুচি যায় আৰু আচলি টেষ্টটো নোহোৱা হৈ যায়। সেইকাৰণে ইয়াত মছলা একেবাৰে কম দিব লাগে। এতিয়া আমি ঢাকনখন দি আৰু অলপমান সিজিবলৈ দিম। এয়া 10 মিনিটমানৰ পাছত চাইছোঁ মই মাংসখিনিৰ পৰা ধুনীয়াকৈ তেল এৰিছে। এইখিনি সময়তে মই যিখিনি বাঁহৰ গাজ আৰু অলপমান ৰাখিছিলোঁ সেইখিনি ইয়াতে দি দিম। আপোনালোকে ইচ্ছা কৰিলে গোটেইখিনি গাজ একেলগতে প্ৰথমতে তেলতে দি ল'ব পাৰে, কিন্তু মই এনেকৈ দিওঁ আধা আধা কৰি, কাৰণ তেলত দিলেও এটা বেলেগ গোন্ধ ওলায় আৰু লাষ্টত দিলেও এটা বেলেগ গোন্ধ ওলায়। মোৰ এনেকৈ ভাল লাগে খাই। এতিয়া অলপ লৰাই আকৌ ঢাকনখন দি আমি 5 মিনিটমান সিজিবলৈ দিম। এতিয়া ইয়াতে দিম অকণমান পানী। মন কৰিব মই একেবাৰতে গোটেই পানীখিনি দি নিদিওঁ। প্ৰথমতে অকণমান কমকৈ দিছোঁ। এইখিনি যেতিয়া পূৰা শুকাই যাব পানীখিনি, তাৰপিছতহে মই কিমানখিনি পানী লাগে সেইটো হিচাপত দিম। এতিয়া ঢাকনখন দি পানীখিনি শুকোৱালৈকে ৰ'ম। আৰু এয়া দেখিছেনে আমাৰ পানীখিনি ধুনীয়াকৈ শুকাই গৈছে। মাংসখিনিৰ পৰা আকৌ তেল এৰিবলৈ আৰম্ভ কৰিছে। আৰু এইটো সময়তে মই আৰু 2টা জলকীয়া ফালি দিছোঁ। যিহেতু মোৰ জলকীয়াকেইটাত জ্বলা নাই সেইকাৰণে মই অলপ বেছিকৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে কমাই দিব পাৰে। আৰু অকণমান মই ৰেড চিলি পাউডাৰ দিছোঁ। এইটো একেবাৰে অপশ্যনেল হয়। যিসকলে অকণমান মাংসটো বগা বগা হৈ থাকিলে বেয়া পায় তেওঁলোকে অকণমান ৰেড চিলি পাউডাৰ দি ল'ব পাৰে। যিহেতু মোৰ মানুহজনে অকণমান বগা হৈ থাকিলে বেয়া পায় সেইকাৰণেহে মই ৰেড চিলি পাউডাৰকণ দিছোঁ একেবাৰে শেষৰ সময়ত, কিন্তু এনেই নিদিলেও হয়। আৰু এতিয়া মোক গ্ৰেভিটোৰ কাৰণে যিমানখিনি হিচাপত পানী লাগে সেইটো হিচাপত মই পানী দিছোঁ। ইয়াৰ পিছত আৰু পানী ব্যৱহাৰ মই নকৰোঁ। আৰু যিসকলে অলপ শুকানকৈ খাই ভাল পায় তেওঁলোকে এইখিনি সময়ত পানী নিদিলেও হ'ব, এনেকৈ শুকানকৈয়ে খাব পাৰে। এইখিনি সময়ত মই আৰু অকণমান নিমখ দি দিম, কাৰণ মই প্ৰথমতে কমকৈ নিমখ দিছিলোঁ। এতিয়া যিহেতু মই পানী দি দিছোঁ সেইকাৰণে আৰু অকণমান জোখমতে নিমখ দি লৈছোঁ। এতিয়া অকণমান ঢাকোনখন দি মই উতলালৈকে ৰ'ম। আৰু এয়া চাওক মোৰ ধুনীয়াকৈ উতল আহি গৈছে। পানীখিনিও অলপ শুকাই গ'ল। মই গ্ৰেভি ইমানখিনি হোৱাকৈয়ে ৰাখি দিম। আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ ডাঠ বা পাতল কৰিব পাৰে। মোৰ ইমানেই হ'ব আৰু মই এতিয়া গেছটো অফ কৰি দিম। আপোনালোকে এই মাংসটো বনাই থাকোঁতে গাজ টেঙাটোৰ ইমান ধুনীয়া গোন্ধ এটা পাই থাকিব। সেই গোন্ধটো পালেই খাওঁ খাওঁ লাগি যায় পূৰা।
আৰু এয়া মোৰ বাঁহগাজৰ লগত বনোৱা মাংস খাবৰ কাৰণে ৰেডি হৈ গ'ল। আপোনালোকে যিসকলে এনেকৈ বনাই খোৱা নাই এবাৰ খাই চাব, বহুত টেষ্টি আৰু হেল্ডি হয়, কাৰণ যিহেতু ইয়াত কোনো ধৰণৰ বেলেগ মছলা ব্যৱহাৰ কৰা হোৱা নাই, গতিকে হেল্ডি হয় বস্তুটো খাবলৈ। নোখোৱাসকলে এবাৰ খাই চাব আৰু কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব। আশা কৰোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। ভাল লাগিলে লাইক আৰু কমেণ্ট এটা কৰি দিব। আৰু এনেকুৱা ৰেচিপিবিলাক পাই থাকিবৰ কাৰণে আৰু বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহোঁ, ধন্যবাদ।